আসলে আনি দিন বিশেষ ভিডিও লৈ আহিছো। তো আজিৰ ভিডিওটো হ'ল যে মই এতিয়া বঙাইগাঁও জিলাৰ পৰা মানিকপুৰৰ শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ পৰা আজি আমি যাম ভূটান চুকিলৈ। তো বলক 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 ভূটান চুকিৰ ভিডিঅ'টো আপোনালোকক দেখুৱাম। তো বলক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। ভাল প্লেচটো। নমস্কাৰ, ৱেলকাম টু মাই ইউটিউব চেনেল। তো মই বহুত দিন হ'ল মই ভিডিঅ' দিব পৰা নাছিলোঁ, কাৰণ মই মানে আৰ্মিৰ বাবে মই ৰানিং কৰি আছিলোঁ। তো আজি মই আহিছোঁ, আজি বঙাইগাঁও মানিকপুৰ শংকৰদেৱৰ পৰা আমি এটা বনভোজলৈ আহিছোঁ। তো আমি আহিছোঁ ভূটান চুকিলৈ। তো এয়া হৈছে মোৰ বন্ধু জোন, আৰু এয়া হৈছে জুবিন চাহ। জুবিন ইফালে দি চাহ। তো এতিয়া মোৰ 150 ছাবস্ক্ৰাইবাৰ হৈছে। তো আপোনালোকে যাতে মোক আৰু আগুৱাই নিয়ে। তো মোৰ মানে বহুত দিনৰ মূৰত মই ভিডিঅ' দিওঁ, কিন্তু যিবোৰ ভিডিঅ' দিওঁ আপোনালোকক চাগে ভাল লাগে। তো আপোনালোকক দেখুৱাম, মই আজি আহিছোঁ ভূটান চুকিলৈ। তো বলক বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া হ'ল গাইজ ব্ৰেকফাষ্টৰ টাইম। আহিছে আণ্ডা, আহিছে আপেল, আলু। চাওক ইয়াত কেনেকুৱা, এইটো ঝৰ্ণাৰ এটা ঢৌ আহিছে। তো আপোনালোকক মই দেখাই আছোঁ এতিয়া। আহি চাওক, অঁ হয়, দুজন হৈছে মোৰ বন্ধু। চাওক আপোনালোকক মই দেখুৱাম এতিয়া। তো এয়া হৈছে মষ্ট বিউটিফুল প্লেচ ভূটান চকী। তো সেইটো হৈছে দীপম, এয়া হৈছে প্ৰকাশ মোৰ ক্লাছমেট। এই ক্লাছ, তো আপোনালোকক মই দেখুৱাম এতিয়া অকণমান ঝৰ্ণাৰ যিটো অংশ, আপোনালোকে চাওক চাওক কিমান এটা ঢৌ আহিছে ইয়াত। চাওক আপোনালোকে, এই মানে বিশাল এটা ঢৌ আহিছে। তো পানীবোৰ বহুত ঠাণ্ডা ইয়াত। তো মই অকণমান পিছত আপোনালোকক মই দেখুৱাম। তো গাইজ আপোনালোকে চাই লওক, ইয়াত থৈছে এইটো হৈছে লোকেল কমলা। তো ইয়াৰ হৈছে লোকেল কমলা টেঙা, চাই লওক লোকেল কমলা। তো এইবোৰ কমলাই মানে আমাৰ ঠাইত যায়। চাই লওক এয়া কিমান সুন্দৰ এটা নিজৰা। তো চাই লওক চাই লওক। তো চাওক ইয়াত মানে কিমান গভীৰ পানী আহি আছে। তো এয়া ভূটান চকীৰ ইমান মানে মজা প্লেচ ভূটান চকীটো, ইয়াৰ মানে ক'বলৈ ঠাই নাই আৰু। তো গাইজ চাই লওক এয়া কিমান এটা সুন্দৰ পৰিৱেশ। তো গাইজ চাওক মানে ইয়াত ঝৰ্ণা আছে, মানে ভূটান চকীৰ এইটো মানে ক'ব লগা প্লেচ। তো আপোনালোকে চাই লওক, চাই আছে ইয়াত আমি এতিয়া ইউটিউবত মই আপোনালোকক দেখুৱাই আছোঁ ইয়াত পানীত কিমান ঢৌ। তো এটা মানে সুন্দৰ এটা পৰিৱেশ দেখা গৈছে ইয়াত। চাওক আপোনালোকে মোৰ ভিডিঅ'তে চাই থাকে যাতে। চাই লওক এয়া কিমান সুন্দৰ এটা নিজৰা। তো চাই লওক চাই লওক। তো চাওক ইয়াত মানে কিমান গভীৰ পানী আহি আছে। তো এয়া ভূটান চকীৰ ইমান মানে মজা প্লেচ ভূটান চকীটো, ইয়াৰ মানে ক'বলৈ ঠাই নাই আৰু। যদি মোৰ ভূটান চকীৰ ভিডিঅ'টো ভাল লাগিছে মোৰ চেনেলটোক লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু মোক কমেণ্টত জনাব যদি মোৰ কিবা ভুল হৈছে। তো মই এইখিনিতে সামৰি জনালোঁ।